জে আর জি ব্লগ লৈ সকলকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো বিগ পোষ্ট থিওরি সম্পর্কত। ইকোনমিক ডেভেলপমেন্টৰ এটা গুৰুত্বপূৰ্ণ থিওরি হল বিগ পোষ্ট, অর্থাৎ বিগ পোষ্ট হল ইকোনমিক গ্রোথ কেনেকৈ হ'ব সেই সম্পর্কে আলোচনা কৰা এটা গুৰুত্বপূৰ্ণ থিওরি, যিটো থিওরি 1943 আগবঢ়াইছিলে পাউল এণ্ড ৰোজেনষ্টাইন ৰোডানে। ৰোজেনষ্টাইন ৰোডানৰ এই যিটো থিওরি, এই থিওরিটো বেলেন্স থিওরি বুলি কোৱা হয়। বেলেন্স গ্রোথ সম্পর্কে আগবঢ়োৱা বিশিষ্ট অর্থনীতিবিদসকলৰ ভিতৰত ৰোজেনষ্টাইন ৰোডানৰ এই থিওরিটো গুৰুত্বপূৰ্ণ হয়। এতিয়া বিশেষভাৱে আমি এটা কথা মন কৰিম যে আন্ডাৰ ডেভেলপ কান্ট্ৰিৰ ক্ষেত্ৰত কি হৈছে এই থিওরিটো আগবঢ়োৱা হৈছে, অর্থাৎ উন্নয়নশীল দেশ এখনে কেনেকৈ গ্রোথ কৰিব, অর্থনৈতিক গ্রোথ কেনেকৈ সম্ভৱ হ'ব উন্নয়নশীল দেশ এখনত, সেই ক্ষেত্ৰত কি পলিচি দেশখনে গ্ৰহণ কৰিব সেই বিষয়ে আলোচনা কৰিছে এই গ্রোথ থিওরি। অর্থাৎ এই বেলেন্স থিওরিটোয়ে, বেলেন্স থিওরি বুলি ক'লে আমি কি বুঝো, যে বেলেন্স মানে ভারসাম্য তত্ত্ব হয়, যে অর্থনীতি এখনক লং টার্মৰ বাবে কেনেকৈ সাস্টেইনেবল কৰি ৰাখিব, লং টার্মৰ বাবে সাস্টেইনেবল কৰিবলৈ হলে অর্থনীতিখনৰ কি হ'ব লাগিব, বিভিন্ন সেক্টরবিলাকৰ মাজত ইকুইলিব্রিয়াম হ'ব লাগিব। গতিকে এনেকুৱা ধৰণৰ পলিচি ব্যৱহাৰ কৰি পেলাই অর্থনীতিখনৰ বিভিন্ন যিবিলাক খণ্ড, আমি ধৰি ল'লোঁ এগ্রিকালচাৰ সেক্টৰ, ইণ্ডাষ্ট্ৰি সেক্টৰ, এই সেক্টৰবিলাকৰ মাজত ভাৰসাম্য প্ৰতিষ্ঠা কৰি অর্থনীতিখনে কেনেকৈ গ্ৰোথ কৰিব সেই সম্পৰ্কে যি আলোচনা কৰে সেইখিনি হ'ল বেলেন্স থিওৰি। গতিকে বেলেন্স থিওৰি, অর্থনীতি এখনত বেলেন্স হ'বলৈ হ'লে কি কৰিব লাগিব, অর্থনীতিখনৰ যি এক্সটাৰ্নেলিটিজ, অর্থাৎ বাহ্যিক যি সুবিধা, সেই বাহ্যিক সুবিধাৰ সৃষ্টি হ'ব লাগিব। এতিয়া এই যিটো বিগ পোষ্ট থিওৰি, ৰোজেনষ্টাইন ৰোডানৰ বিগ পোষ্ট থিওৰিটো হৈছে কি, যিটো এক্সটাৰ্নেলিটিজৰ যিটো পৌৰাণিক ধাৰণা, সেই পৌৰাণিক ধাৰণাটোৰ ই হ'ল এটা আধুনিক সংস্কৰণ, আমি মনত ৰাখিম। গতিকে এক্সটাৰ্নেলিটি মিনচ অৰ্থনীতিত আমি কি বুজোঁ, যে ধৰি ল'লোঁ আমি এই যিটো কোম্পানী, আমি ধৰি ল'লোঁ এটা এই কোম্পানীটোৱে কি হ'ল, কিছুমান ইণ্টাৰনেল ইকনমিক্স ব্যৱহাৰ কৰি পেলাই কোম্পানীটোৱে খুব কম দামত কিছুমান তেওঁলোকে আউটপুট কি কৰিলে, সৃষ্টি কৰিলে। এতিয়া বি কোম্পানীটোৱে কি কৰিলে, সেই এ কোম্পানীটোৰ যিখিনি আউটপুট সেইখিনি ফেক্টৰ হিচাপে যেনিবা বি কোম্পানীটোৱে ইউজ কৰিলে। যিহেতু এ কোম্পানীটোৱে কি হৈছে, নিৰ্দিষ্ট কিছুমান ভিতৰুৱা সুবিধাৰ মানে টেকনলজি সৃষ্টি কৰি পেলাই তেওঁলোকে কি কৰিলে, কম দামত বস্তুটো দিব পৰা হ'ল। গতিকে তেওঁলোকে কম দামত দিয়াৰ কাৰণে বিয়ে কি কৰিলে, প্ৰফিটটো লাভ কৰিব পাৰিলে, যিহেতু ফেক্টৰবিলাক কি হৈছে, তেওঁলোকে কম দামত পালে। সেইটোৱে হ'ল এক্সটাৰ্নেলিটিজ, মানে এটা কাম আমি কৰিলোঁ সেই কামটোৰ পৰা বাহ্যিক যিখিনি সুবিধাৰ সৃষ্টি হ'ব সেই সৃষ্টিৰ জৰিয়তে কি হৈছে, অৰ্থনীতিখনে ভাৰসাম্য অৱস্থা লাভ কৰে। এতিয়া ৰোজেনষ্টাইন ৰোডানে এই কথাটো কৈছে যে অৰ্থনীতি, বিশেষকৈ আণ্ডাৰ ডেভেলপ অৰ্থনীতি এখনে বা ডেভেলপিং এখন অৰ্থনীতিয়ে কি কৰিব নোৱাৰে, ক্ষুদ্ৰ ক্ষুদ্ৰকৈ যদি কি হয় ইনভেষ্ট কৰে, মানে মাইক্ৰ ইনভেষ্টমেণ্ট যদি হয়, ক্ষুদ্ৰ ইনভেষ্টমেণ্ট যদি হয়, মানে কম কম পৰিমাণে যদি বিনিয়োগ কৰে অৰ্থনীতিখনত, তেতিয়াহ'লে অৰ্থনীতিখন কি হ'ব নোৱাৰে, গ্ৰোথ হ'ব নোৱাৰে, অৰ্থনীতিত গ্ৰোথ কেতিয়াও নহয়। সেইটো কাৰণে ৰোজেনষ্টাইন ৰোডানে এই কথাটো কৈছে যে যদি অৰ্থনীতিত এটা বিগ পোষ্ট হয়, বিগ মানে কি, আমি যদি ডাঙৰ মানে পোষ্ট মানে কি, আমি ঠেলা বুলি ক'ব পাৰোঁ, হেভি মানে এটা মানে লাৰ্জ কম্প্ৰিহেনচিভ, যিটো ইকনমিক্সত মানে অৰ্থনীতিখনত কি হ'ব লাগিব, এটা বৃহৎ ঠেলাত দিব লাগিব। এতিয়া আমি ধৰি ল'লোঁ উদাহৰণ হিচাপে, আমি ধৰি ল'লোঁ এখন গাড়ী যেনিবা ৰাস্তাত ৰৈ আছে, এতিয়া গাড়ীখন কি হয় ষ্টাৰ্ট হোৱা নাই, তেতিয়া কি হয়, আমি খুব জোৰে যেতিয়া গাড়ীখনক দুজন বা তিনিজন মানুহে ঠেলিলে, ঠেলাৰ লগে লগে কি হ'ল, গাড়ীখন ষ্টাৰ্ট হ'ল। মানে আমি যদি ধৰি লওঁ যে আমাৰ অৰ্থনীতি কি হৈছে, সেই ৰৈ থকা গাড়ীখন আণ্ডাৰ ডেভেলপ বা ডেভেলপিং কাণ্ট্ৰিৰ অৰ্থনীতি ঠিক তেনেকুৱাই হয়, মানে যাৰ গ্ৰ'থ নাই, খুব লাহে লাহে যিখন যায় বা ষ্টাৰ্ট নহয়। এতিয়া ষ্টাৰ্ট কৰিবলৈ হ'লে, মানে অৰ্থনীতিক আমি যদি গ্ৰ'থ কৰিবলৈ হয়, তেতিয়াহ'লে কি হ'ব লাগিব, সেই ঠেলাটো দিব লাগিব। এতিয়া সেই বিগ পোষ্টটো কি, ৰোজেনষ্টাইন ৰোডানৰ মতে সেই বিগ পোষ্টটো হৈছে হেভি ইনভেষ্টমেণ্ট, গতিকে মানে বৃহৎ এটা বিনিয়োগ কৰিব লাগিব, মানে অৰ্থনীতিখন গ্ৰ'থ হ'বলৈ হ'লে কি কৰিব লাগিব, বৃহৎ এটা বিনিয়োগ কৰিব লাগিব, যিটো বিনিয়োগৰ দ্বাৰা কি হৈছে অৰ্থনীতিত উন্নতি হ'ব। গতিকে ৰোজেনষ্টাইন ৰোডানৰ মূল কথাটো হৈছে যে সেইটোৱে, যে যদি অৰ্থনীতিত আণ্ডাৰ ডেভেলপ অৰ্থনীতি এখনে কি কৰিব খোজে, প্ৰফিট কমাব খোজে বা গ্ৰ'থৰ ক্ষেত্ৰত আগবাঢ়ি যাব খোজে, গ্ৰ'থ কৰিব খোজে, তেতিয়াহ'লে অৰ্থনীতিখনত এটা লাৰ্জ কি হৈছে ইনভেষ্টমেণ্ট হ'ব লাগিব। গতিকে এই লাৰ্জ ইনভেষ্টমেণ্ট হোৱাৰ লগে লগে কি হ'ব, অৰ্থনীতিখনত এক্সটাৰ্নেলিটিজ কিছু বাঢ়িব, এক্সটাৰ্নেলিটিজ হোৱাৰ লগে লগে অৰ্থনীতিখনৰ মানে বিভিন্ন খণ্ডবিলাকৰ কি হৈছে বাহ্যিক সুবিধাৰ সৃষ্টি হ'ব। আৰু যদি সেই বিগ পোষ্টটো হয় অৰ্থনীতিখনত, সেইটো এটা কথা কোৱা হৈছে যে বিগ পোষ্ট যেনিবা হ'ল, তেতিয়া কি হৈছে
ছ'চিয়েল অভাৰহেড কষ্ট যিখিনি হয়, যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰৰ লগত জড়িত থাকে, মানে অন্যান্য যিখিনি সা সুবিধাৰ অৰ্থনীতিখনত সৃষ্টি হ'ব, সেই সা সুবিধাখিনি সৃষ্টি হৈ কি হ'ব, অৰ্থনীতিখনে উন্নয়ন সাধন কৰিব। এতিয়া এই বিগ পুষ্ট থিয়ৰিটোৰ ক্ষেত্ৰত আৰু এটা কথা কৈছে, আৰু এটা হৈছে যে যিটো বিট বাই বিট এটা মানে ফ্ৰেজ ব্যৱহাৰ কৰা হৈছে এই থিয়ৰিটো ব্যাখ্যা কৰোঁতে, মানে অৰ্থনীতিখনে ক্ষুদ্ৰ ক্ষুদ্ৰ মই যিটো কৈছিলোঁ ইনভেষ্টমেণ্ট নকৰে। যেনে আমি ধৰি ললোঁ এটা ঘৰ বনাব খুজিছোঁ, ঘৰটো বনাবৰ কাৰণে আমাক 1,00,000 টকা লাগে। এতিয়া আমাৰ হাতত 50,000 টকা আছে, আমি সেই 50,000 টকা দি পেলাই ঘৰটো বনালোঁ, আৰম্ভ কৰিলোঁ। কিন্তু আমি জানো যে 50,000 টকাৰে কি হ'ল, আমাৰ ধৰি ললোঁ মিনিমাম যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাম সেইখিনি হ'ল, কিন্তু 50,000 টকা খটুৱালেহে আমি ঘৰটোত থাকিব পৰা হ'ম। এতিয়া 50,000 টকা খটুৱাই আমি ঘৰটো কৰি পেলাই থৈ দিলোঁ, আৰু 50,000 টকা পালে কি হয়, ইনভেষ্ট কৰিলে ঘৰটো ঠিক কৰিম। কিন্তু ইটো 50,000 টকা অহালৈ কি হৈছে, এইখিনি যিখিনি নতুন মানে ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাম হৈছিলে সেই কামখিনি ইতিমধ্যে বেয়া হৈ গৈছে। গতিকে সেই কথাটো কি হৈছে, এই থিয়ৰিটোৱে কোৱা নাই, মানে বিট বাই বিট ইয়াত ইনভেষ্টমেণ্টৰ কথা কোৱা নাই। সেইকাৰণে কৈছে যে এটা বিগ পুষ্ট হোৱা উচিত অৰ্থনীতি কি হৈছে বিকাশ হ'বলৈ হ'লে। নেক্সট আহিলে এই যিটো ৰজেষ্টিন ৰডানৰ যিটো বিগ পুষ্ট থিয়ৰি, এই বিগ পুষ্ট থিয়ৰিটোৰ যিখিনি ফিচাৰ্চ মানে যিখিনি বৈশিষ্ট্যখিনি কি কি আমি চাই লওঁ থাকোঁতে, প্ৰথমটো হ'ল মেচিভ ইনভেষ্টমেণ্ট। অৰ্থাৎ আমি এইটো কৈছোৱেই যে হেভি কি হৈছে, বিনিয়োগ হ'ব লাগিব। ইয়াৰ মূল কথাটোৱে হৈছে কি, যে এই তত্ত্বটোৱে কি হৈছে, অৰ্থনীতিখনত মানে এটা বৃহৎ পৰিমাণৰ বিনিয়োগক ই কি কৰিছে, পোষকতা কৰিছে। নেক্সট পইণ্টটোত আহিলে ইনভেষ্টমেণ্ট ইন ডিফাৰেণ্ট ছেক্টৰ। এতিয়া অৰ্থনীতিখনত এটা ছেক্টৰতে কি হৈছে মানে বিনিয়োগ কৰাৰ কথা কোৱা নাই, বিভিন্ন ধৰণৰ ছেক্টৰবিলাকত কি হৈছে, এটা এটা বৃহৎ বিনিয়োগ হোৱা উচিত, এইটো এটা ফিচাৰ্চ। নেক্সট আহিছে প্লেন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন। এতিয়া আমি এটা কথা লক্ষ্য কৰিম যে বিগ পুষ্ট থিয়ৰিটোৱে কি হৈছে, বিশেষকৈ মানে ৰজেষ্টিন ৰডানে বিশেষকৈ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত বিশেষ গুৰুত্ব দিছে। গতিকে এই প্লেনটো মানে এই থিয়ৰিটোৰ প্লেন বা ইয়াৰ ফিচাৰ্চটো কি, ই বিশেষকৈ গুৰুত্ব দি কাৰ থিয়ৰিটো আলোচনা কৰিছে, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনক, অৰ্থাৎ উদ্যোগীকৰণ। যদি অৰ্থনীতি এখন মানে ডেভেলপিং কাণ্ট্ৰি এখনে যদি গ্ৰ'থ কৰিব বিচাৰে, তেতিয়াহ'লে ডেভেলপিং কাণ্ট্ৰিখনে বিশেষভাৱে প্লেন ৱাইজ গুৰুত্ব কাক দিব লাগিব, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনক, অৰ্থাৎ উদ্যোগীকৰণ। উদ্যোগীকৰণৰ অবিহনে কি হৈছে, এখন ডেভেলপিং কাণ্ট্ৰিয়ে ডেভেলপ কৰিব কেতিয়াও নোৱাৰে। গতিকে এই গোটেই তত্ত্বটোৰ ফিচাৰ্চ আমি এই তিনিটা বিশেষভাৱে উল্লেখযোগ্য, গতিকে তিনিটা আলোচনা কৰিছোঁ। ইয়াৰ পাছত যিহেতু আমি এটা কথা কৈছোঁ, এক্সটাৰ্নেলিটিজৰ কথা কোৱা হৈছে ইয়াত, আৰু ইয়াত এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে, সেইটো হ'ল কি, কিছুমান ইনডিভিজিবিলিটিজ মানে অৰ্থনীতিখনৰ কি হৈছে, অৰ্থনীতি ইনএপ্ৰপ্ৰিয়েট যিখিনি, অৰ্থাৎ যিখিনি অৰ্থনীতি এখনত অভাৱ হয়, মানে বিশেষকৈ আণ্ডাৰ ডেভেলপ বা ডেভেলপিং কাণ্ট্ৰি এখনত কিছুমান কি হৈছে ড্ৰবেক্স থাকে, সেই ড্ৰবেক্সবিলাকক আমি কি কৰিব পাৰোঁ, মানে ইনএপ্ৰপ্ৰিয়েটনেছ যিখিনি, সেইখিনিক আমি ইনডিভিজিবিলিটিজ বুলি ইয়াত উল্লেখ কৰিছে। এই ইনডিভিজিবিলিটিজখিনি কি কি চাওঁ, তাৰমানে অৰ্থনীতিখনত যদি বিগ পুষ্ট হয়, তেতিয়া সেই ডেভেলপিং কাণ্ট্ৰিখনত থকা এই যিখিনি অসুবিধা, এই অসুবিধাখিনি দূৰ হ'ব। গতিকে সেই ইনডিভিজিবিলিটিজখিনিৰ ওপৰত ৰজেষ্টিন ৰডানে বিশেষভাৱে গুৰুত্ব দিছে। গতিকে ইয়াত তিনিটা তেওঁ ইনডিভিজিবিলিটিজ নিৰ্বাচন কৰিছে, তিনি ধৰণৰ তাৰমানে ইনএপ্ৰপ্ৰিয়েটনেছ অফ ইকনমিক্সৰ তিনি ধৰণৰ ইনএপ্ৰপ্ৰিয়েটনেছ তেওঁ কি কৰিছে, ছিলেক্ট কৰি উলিয়াইছে। তাৰে প্ৰথমটো আহিলে ইনডিভিজিবিলিটিজ অফ প্ৰডাকশ্যন ফাংচন, অৰ্থাৎ মানে যিখন আমাৰ ডেভেলপিং কাণ্ট্ৰিৰ কথা আমি কৈছোঁ, ডেভেলপিং কাণ্ট্ৰি সাধাৰণতে কি হয়, যিটো প্ৰডাকশ্যন প্ৰচেছ হয়, সেই প্ৰডাকশ্যন প্ৰচেছটোৱেই হৈছে কি, ইনএপ্ৰপ্ৰিয়েট। অৰ্থাৎ অৰ্থনীতিখনৰ যিটো উৎপাদন কাৰ্যবিলাক সাধাৰণতে কি হয়, যিখন ডেভেলপিং কাণ্ট্ৰি মানে উন্নয়নশীল দেশখনত কি হৈছে, উৎপাদনৰ ধাৰণাবিলাক সাধাৰণতে কি হয়, ট্ৰেডিশ্যনেল হয়, ইনএপ্ৰপ্ৰিয়েট হয়, বা স্কিল লেবাৰ নাথাকে, এটচেট্ৰা। এতিয়া আমি এই কথাটো জানো যে প্ৰডাকশ্যন ফাংচন বুলি ক'লে আমি কি বুজোঁ, কিউ ইজ ইকুৱেল ফাংচন অফ এল কে, আমি এল কে বা আমি গোটেইকেইটাই দি দিব পাৰোঁ, এল কে অ' মানে যিকেইটা লেণ্ড লেবাৰ কেপিটেল এণ্ড অৰ্গেনাইজেশ্যন, আমি গোটেইকেইটাই দিব পাৰোঁ, কিন্তু আমি এই দুটাতে ধৰিলোঁ যেনিবা। এতিয়া যদি কি হয়, দেশখনত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হয়, প্ৰডাকশ্যনত তেতিয়াহ'লে বিশেষ গুৰুত্ব দিব, আৰু প্ৰডাকশ্যনত গুৰুত্ব দিলে কি হ'ব, লেণ্ড এণ্ড কেপিটেল এই দুয়োটাৰ ক্ষেত্ৰতে কি হৈছে, বিশেষ গুৰুত্ব দিয়া হ'ব। আমি জানো যে যদি দেশ এখনত উৎপাদন বৃদ্ধি হয়, উৎপাদন বৃদ্ধি হ'বলৈ হ'লে কি হ'ব, দেশখনত উৎপাদন তেতিয়াহে বৃদ্ধি হ'ব যেতিয়া দেশখনৰ কি হৈছে, লেণ্ড লেবাৰ কেপিটেল এণ্ড অৰ্গেনাইজেশ্যনক পূৰ্ণ ব্যৱহাৰ কৰা হ'ব। আৰু যিমানে লেণ্ড লেবাৰ কেপিটেল অৰ্গেনাইজেশ্যন দেশখনত ব্যৱহাৰ কৰা হ'ব, সিমানেই কি হ'ব, দেশখনত প্ৰডাকশ্যন বৃদ্ধি হ'ব। প্ৰডাকশ্যন বৃদ্ধি হোৱাৰ লগে লগে কি হ'ব, দেশখনত ইনকাম জেনেৰেট হ'ব। গতিকে ইনকাম জেনেৰেট হোৱাৰ লগে লগে মানুহ কি হৈছে, জনসাধাৰণৰ যিটো
কনজামশন পাওয়ার মানে যেটা ক্রয় ক্ষমতা বৃদ্ধি হব, ক্রয় ক্ষমতা বৃদ্ধি হওয়ার লগে লগে কি হয়েছে ডিমান্ড বাড়ব, ডিমান্ড বৃদ্ধি হওয়ার লগে লগে আকো কি হয়েছে চাহিদার যোগানের সৃষ্টি হব, গতি গোটে প্রসেসটা মানে একটা পজিটিভ হয়ে যাব। গতি এই অর্থনীতি খান কি হয়েছে ইন্ডিভিজিবিলিটি অফ প্রোডাকশন ফাংশন, এই যেটু ইনএপ্রোপ্রিয়েটনেস অফ প্রোডাকশন ফাংশন যেটু হয় মানে প্রোডাকশনের ক্ষেত্রে যেটু ইনএপ্রোপ্রিয়েটনেস সেই কথাটো ইয়াত বিশেষভাবে গুরুত্ব দিয়া হয়েছে। গতি এইটা নাইকিয়া করবলে হলে কি করব লাগবে একটা বিগ পুস্টর প্রয়োজন আছে ডেভেলপিং কান্ট্রি। নেক্সট পয়েন্ট বলে আহো আমি, নেক্সট আহিলে ইনডিভিজিবিলিটি অফ ডিমান্ড অর্থাৎ চাহিদার ক্ষেত্রে কি হয়েছে যেটু ইনএপ্রোপ্রিয়েটনেস থাকিব মানে চাহিদার ক্ষেত্রে যেটু চাহিদা কমকৈ হওয়া যেটু পরিবেশ হয় সাধারণত মানে চাহিদা হ্রাস হয়ে থাকা বা চাহিদার নাটনি যেটু সৃষ্টি হয় বিশেষকৈ ডেভেলপিং কান্ট্রি সেটু নাইকিয়া করবলে হলে কি করব লাগবে অর্থনীতিখনে চাহিদা সৃষ্টি করাটো গুরুত্ব দিব লাগিব। গতি আমি এই কথাটোর লগত এইটো প্রোডাকশন ফাংশন ইনডিভিজিবিলিটিজর লগত ডিমান্ড ইনডিভিজিবিলিটিটো মিলি আছে মানে সংযোগ আছে, এইটোর লগত সেইটো রিলেশন আছে যেহেতু ডিমান্ড কেতিয়া বাড়িব যেতিয়া মানুহৰ কি হৈছে ইনকাম বাড়িব অর্থাৎ ইনকাম যেতিয়া বৃদ্ধি হব ইনক্রিজ হব তেতিয়া কি হৈছে মানুহৰ পার্সুজিং পাওয়ারটো বাড়িব, পার্সুজিং পাওয়ার বাড়িলেহে কি হৈছে মার্কেটত ডিমান্ড হব। গতি এই ক্ষেত্রটো সেই কথাটো আহিলে এতিয়া আমি এই ইনডিভিজিবিলিটি অফ ডিমান্ড এই কথাটোত আমি কি করব পাৰো চিত্র সহ উপস্থাপন করে এটা কব পাৰো। এতিয়া আমি প্রথমতে চাও আমি এটা ধরে ললো এই একটা চিত্র, এটা মার্কেট মডেল হয় যেটা আমি আগতে মার্কেটের সম্পর্কে শিকিছিল যে মনোপলি মার্কেটত। এতিয়া আমি জানো মার্কেট এখন কেতিয়া ইকুইলিব্রিয়াম হয় যেতিয়া কি হয়েছে এম সি ইজ ইকুয়েল এম আর হয়, সেই কথাটা আমি জানো এম সি ইজ ইকুয়েল এম আর হলে কি হয়েছে মার্কেট এখন ইকুইলিব্রিয়াম হয়। এতিয়া এম সি ইজ ইকুয়েল এম আর আমি এই পয়েন্টত চাও ইয়াত কি হয়েছে এম সি ইজ ইকুয়েল এম আর, গতি আৰু ভারসাম্যর দুটা কন্ডিশন আমি সকলে মনত আছে নিশ্চয় যে এম সি ইজ ইকুয়েল এম আর এন কি হয়েছে এম সি ইজ দ্য স্লোপ অফ এম সি ইজ গ্রেটার দেন ইন ইকুইলিব্রিয়াম পয়েন্ট দেন এম আর। এটা এম আর কি হয়েছে যেটু মানে ভারসাম্য বিন্দু, ভারসাম্য বিন্দুটোত কি হয়েছে এম সির যেটু স্লোপ হয় সেই স্লোপটো কি হয়েছে সদায় বেশি হয় এম আর কার্ভতকে। এটা আমি দেখিছো যে এম আর তাৰমানে কি আমি তেনেকৈ নকৈ এনেকৈ কব পাৰো যে এম সি রেখা যেতিয়া কি হয়েছে ওপরলে যেটু বিন্দুর পৰা এম সি রেখা ওপরলে যায় তাৰমানে সেই বিন্দুটোতে কি হয়েছে মার্কেটখানে ভারসাম্য অবস্থা লাভ করে। গতি এই বিন্দুটোত আমি ধরে ললো ই বিন্দু, এই ই বিন্দু, এই ই বিন্দুত কি হয়েছে মার্কেটখানে ভারসাম্য অবস্থা লাভ করেছে ই মানে কটাকটি করেছে। এটা যেহেতু ই বিন্দুত কটাকটি করার লগে লগে কি হয়েছে মার্কেটখন এখানে ভারসাম্য হয়েছে, কিন্তু ইয়াত আমি এটা এডাল যদি উপরে লৈ যাওঁ তেতিয়া আমি কি দেখিম ইয়াত কি কন্ডিশন হয়েছে আমি চাও যে যিখন মার্কেট মার্কেটর কি হয়েছে এটো কিউ যদি দিও আমি এটো হল ধরে ললো আমি এটো পি। এতিয়া আমি চাও যে মার্কেটখনে কি হয়েছে ই পি এই ভারসাম্য বিন্দুত মার্কেটখনের যেটো এভারেজ রেভিনিউ অর্থাৎ যেটো তেওঁলোকৰ গড় আয়, গড় আয় কিমান আমি ধরে ললো এইখিনিলৈকে গড় আয় হল এটো পি, এটো পি, এটো ই জেনিবা ই বিন্দুলৈকে এটো গড় আয়। তাৰপিছত কিন্তু কষ্টটো কি আমি কষ্টটো চাও এটো আমি ধরে ললো ই ড্রেস দিলো ই এটো পি ড্রেস দিলো। এটা আমি তেতিয়া কি দেখিলো যে এটো ই নিদিও আমি পি বেলেগ এটা দিও এস দিছো এটো আমি এস ড্রেস দিছো ঠিক আছে। এতিয়া আমি কি দেখিলো যে এই যদি ই বিন্দুর ভারসাম্য অবস্থা লাভ করে মানে ও কিউ যেটো উৎপাদন ও কিউ উৎপাদনত কি হয়েছে রেভিনিউতকে কষ্ট বেশি হয়ে আছে অর্থনীতিখনত কি হয়েছে রেভিনিউতকে কষ্ট বেশি আছে মানে এইটো হল এই পোর্শনটো হল কি লস হয়েছে আমি বুঝি পাইছো। গতি এই কন্ডিশনটো সাধারণত কি হয় আমার ডেভেলপিং কান্ট্রিত হয়, গতি এই কন্ডিশনটো নাইকিয়া করবলে হলে কি করব লাগবে এই কন্ডিশনটো নাইকিয়া করবলে হলে কি করব লাগবে এই প্রোডাকশন ফাংশন মানে প্রোডাকশন বৃদ্ধি হইব লাগিব। গতি এতিয়া আমি আমি আকৌ চাব পাৰো যদি আমি এডাল এটাকে বেলেগে ধরলো ধরলো এডাল এ আর আৰু এডাল আমার এম আর এডাল আমি এ আর ধরলো আৰু নেক্সট এডাল আহিলে আমার এম আর। যদি এইখিনিত আমার কি হয়েছে এ আর এম আর মিন্স উপরলে যাওয়া মিন্স কি হয়েছে অর্থনীতিখনত মানে ডিমান্ড বৃদ্ধি হয়েছে মানে চাহিদা বাড়িছে, গতি চাহিদা যদি বাড়ি ধরে ললো আমি এইটো বিন্দুত যদি কি হয়েছে অর্থনীতিখনে ভারসাম্য অবস্থা লাভ করে তেতিয়া এডাল যেহেতু আমার এ সি কি এ সি এ আর এডাল আমি উপরে অকমান এখানে দিব লাগবে এডাল হল আমার এডাল এ আর ঠিক আছে।
এতিয়া অর্থনীতিখনে আমি ধৰি ললো নেক্সট পইণ্ট এইটো এ টু বিন্দুত ভাৰসাম্য অৱস্থা লাভ কৰিছে, মানে ইয়াত আকৌ কি হ'ল এম চি এম আই হ'ল। এতিয়া আমি যদি এইটো এনেকৈ দিওঁ ওপৰলৈ দিওঁ তেতিয়া কি দেখিম যে এ চি আমাৰ ইয়াৰ এইটো পইণ্টত আহিলে আৰু এ আৰ আহিলে ইমানত, মানে অৰ্থনীতিখনত কি হৈছে উৎপাদন বৃদ্ধি হ'ল আৰু তাৰ লগে লগে কি হৈছে অৰ্থনীতিখনত কিন্তু ডিমাণ্ডো বৃদ্ধি হ'ল। গতিকে এইটোৱেই হ'ল কি ইনডিভিজিবিলিটিজ অফ ডিমাণ্ড, অৰ্থাৎ প্ৰডাকশ্যন বৃদ্ধি হোৱাৰ লগে লগে অৰ্থনীতিখনত কি হৈছে চাহিদাৰো বৃদ্ধি কেনেকৈ কৰিব সেই কথাটো ইয়াত গুৰুত্বপূৰ্ণ। গতিকে মানে চাহিদাৰ যিটো ইন এপ্ৰপ্ৰিয়েটনেছ হয় দেশ এখনত সেইটো কমাব লাগিব, মানে চাহিদা বৃদ্ধি কৰিলেহে কি হৈছে দেশ এখনৰ অৰ্থনীতি গ্ৰ'থ হ'ব। গতিকে এই কণ্ডিশ্যনটো আমি ইয়াত চাব পাৰোঁ। নেক্সট পইণ্টত আহিলে ইনডিভিজিবিলিটিজ ইন দ্য ছাপ্লাই অফ ছেভিংছ। এতিয়া চাওঁ যদি এই গোটেই তিনিওটাই হয় ইটোৰ লগত সিটো ৰিলেটেড, যে অৰ্থনীতি এখনত যেতিয়া ইনকাম বৃদ্ধি হ'ব তেতিয়া লগে লগে কি হ'ব মানুহে কি কৰিব মানুহৰ যিটো মাৰ্জিনেল প্ৰপেঞ্চিটিটো ছেভ, অৰ্থাৎ মানুহৰ যিটো সঞ্চয় প্ৰৱণতা মানে প্ৰান্তিক সঞ্চয় প্ৰৱণতা বৃদ্ধি হ'ব। যিমানেই ইনকাম বাঢ়িব সিমানেই প্ৰান্তিক সঞ্চয় প্ৰৱণতা বৃদ্ধি হ'ব, অৰ্থাৎ মানুহে কি কৰিব সঞ্চয় কৰিবলৈ ল'ব। আৰু সঞ্চয় বৃদ্ধি হোৱা মিনছ কি মানুহৰ হাতত ইনভেষ্টমেণ্ট বাঢ়িব, মানে মানুহৰ হাতত যেতিয়া মূলধন বাঢ়িব মূলধন বঢ়াৰ লগে লগে কি হৈছে অৰ্থনীতিত ইনভেষ্টমেণ্ট হ'ব। গতিকে ইনভেষ্টমেণ্ট বৃদ্ধি হোৱাৰ লগে লগে অৰ্থনীতিখনত কি হ'ব বিভিন্ন ধৰণৰ এক্সটাৰ্নেলিটিজ বাঢ়িব আৰু ইন দ্য লং ৰান মানে দীৰ্ঘ সময়ত কি হৈছে অৰ্থনীতিখন গ্ৰ'থৰ ক্ষেত্ৰত আগবাঢ়ি গৈ থাকিব। গতিকে এই তিনিটা বিশেষভাৱে কি কৰিছে এই বিগ পুছ থিয়ৰিটোৱে আগবঢ়াইছে, অৰ্থাৎ অৰ্থনীতি এখনে যিমানে হেভি ইনভেষ্টমেণ্ট কৰিব পাৰিব মানে অৰ্থনীতি ডেভেলপিং ইকনমি এখন আগবাঢ়ি যাবলৈ হ'লে গ্ৰ'থ হ'বলৈ হ'লে কি হৈছে এটা হেভি ইনভেষ্টমেণ্টৰ খুবেই প্ৰয়োজন, যিটো কৈছে আমাৰ জেষ্টেন ৰোডানে। আৰু যদি হেভি ইনভেষ্টমেণ্ট হয় তেতিয়া এই ইনডিভিজিবিলিটিজখিনি কি হ'ব নাইকিয়া হ'ব, এক্সটাৰ্নেলিটিজ আহিব বিভিন্ন ধৰণৰ এক্সটাৰ্নেলিটিজ আহিব আৰু তেতিয়াই কি হৈছে অৰ্থনীতিখনৰ উন্নয়ন হ'ব। এইটোৱে হ'ল বেলেন্স থিয়ৰী বিগ পুছ মানে ৰজেষ্টেন ৰোডানে আগবঢ়োৱা বিগ পুছ থিয়ৰী। এতিয়া এই থিয়ৰীটোৰ যিহেতু বিভিন্ন ধৰণৰ সমালোচনা থাকিব এইটো স্বাভাৱিক, গতিকে সমালোচনাখিনিখিনি আমি চাই লওঁ থাকোঁতে। প্ৰথম আহিলে ইনএডিকুৱেচি অফ ৰিচোৰ্চেছ। এতিয়া এই যিটো থিয়ৰী আগবঢ়াইছে ইয়াত সাধাৰণতে কি হয় সম্পদৰ সীমাবদ্ধতা থাকিব অৰ্থনীতি এখনত, গতিকে এই সম্পদৰ সীমাবদ্ধতা সম্পৰ্কত কি হৈছে ৰজেষ্টেন ৰোডানে কোনো ধৰণৰ আলোচনা আগবঢ়োৱা নাই। গতিকে আমি জানোৱেই যে এখন যদি কি হৈছে ডেভেলপিং কাণ্ট্ৰিত সাধাৰণতে ডাঙৰ প্ৰব্লেমটোৱে হৈছে কি ৰিচোৰ্চ প্ৰব্লেম, যিহেতু লিমিটেড ৰিচোৰ্চ হয় গতিকে এই লিমিটেড ৰিচোৰ্চ ব্যৱহাৰ কৰি দেশখনে কেনেকৈ উন্নতি সাধন কৰিব সেই সম্পৰ্কে ৰজেষ্টেন ৰোডানে কোনো ধৰণৰ আলোচনা আগবঢ়োৱা নাই। নেক্সট পইণ্টটো আহিলে ডেঞ্জাৰ অফ ইনফ্লেশ্যন। যদি অৰ্থনীতি এখনত কি হৈছে সমানে সমভাৱে গ্ৰ'থ কৰা নহয় তেতিয়াহ'লে অৰ্থনীতিখনত কি হৈছে এটা বিগ পুষ্ট ইনভেষ্টমেণ্টৰ লগে লগে কি হৈছে অৰ্থনীতিখনত ইনফ্লেশ্যনৰ প্ৰভাৱ পৰিব। গতিকে মূলধন বিশেষকৈ কি হৈছে ইনফ্লেশ্যন হ'ব মানে মুদ্ৰাস্ফীতি সৃষ্টি হ'ব, যিহেতু অৰ্থনীতি এখনত যদি তাৎক্ষণিকভাৱে কি হয় মুদ্ৰাৰ যোগান বৃদ্ধি হৈ যায় মানে ইনভেষ্টমেণ্ট বেছি যদি হৈ যায় ইনভেষ্টমেণ্টটো যদি হোৱাৰ লগে লগে কি হৈছে ৰিটাৰ্ণ নাহে মানে ইনভেষ্টমেণ্ট কৰাৰ লগে লগে কি হ'ব লাগিব চাহিদা যোগান বৃদ্ধি হ'ব লাগিব আৰু যোগান বৃদ্ধি হোৱাৰ লগে লগে এইফালে চাহিদাৰো সৃষ্টি হ'ব লাগিব। এতিয়া অৰ্থনীতি এখনত যদি বেলেঞ্চ নহয় ইনফ্লেশ্যন তেতিয়াহ'লে কি হ'ব অৰ্থনীতিখনত ইনফ্লেশ্যন হোৱাটো স্বাভাৱিক আৰু তাতোতকৈ ডাঙৰ কথা যে ডেভেলপিং কাণ্ট্ৰি এখনত কি হৈছে মুদ্ৰাস্ফীতি এটা ডাঙৰ সমস্যা। কিন্তু এই ৰজেষ্টেন ৰোডানে এই সম্পৰ্কত কোনো ধৰণৰ আলোচনা আগবঢ়োৱা নাই। নেক্সট আহিলে প্ৰব্লেম অফ কোঅৰ্ডিনেশ্যন, অৰ্থাৎ দেশ এখনৰ বিভিন্ন যিবিলাক ছেক্টৰ আছে সেই ছেক্টৰবিলাকৰ মাজত সংযোগ স্থাপন কৰি মানে এটা সহযোগৰ মাধ্যমেৰে কেনেকৈ অৰ্থনৈতিক ডেভেলপমেণ্ট কৰিব সেই সম্পৰ্কেও ৰজেষ্টেন ৰোডানে কি কৰা নাই আলোচনা কৰা নাই। নেক্সট পইণ্টটো আহিলে নেগলেক্ট অফ এগ্ৰিকালচাৰ ছেক্টৰ। যিহেতু আমি এটা দেখিছোঁৱেই যে কি কৈছে কৃষিখণ্ডক ইয়াত কি হৈছে একেবাৰে নেগলেক্ট কৰা হৈছে গুৰুত্ব কাক দিয়া হৈছে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনক, ইয়াৰ ফিচাৰ্ছটোৱেই হ'ল প্লেন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন। গতিকে কৃষিখণ্ডক গুৰুত্ব নিদিয়াৰ কাৰণে কি হৈছে এই থিয়ৰিটো একচুৱেলি সমালোচনাৰ পাত্ৰ হৈছে, যিহেতু স্বাভাৱিক কথা যে এখন ডেভেলপিং কাণ্ট্ৰি বিশেষভাৱে নিৰ্ভৰশীল হয় কিহৰ ওপৰত এগ্ৰিকালচাৰ ছেক্টৰৰ ওপৰত, গতিকে সেই এটা বৃহৎ খণ্ড তাৰমানে সেই খণ্ডটোকে যদি ইয়াত নেগলেক্ট কৰা হয় তেতিয়াহ'লে কি হৈছে বিধিটো নিশ্চয় সমালোচিত হ'বই। নেক্সট আহিলে নেগলেক্ট অফ ইম্পৰ্টেঞ্চ অফ টেকনিক্স, মানে টেকনিক্স যিহেতু টেকন'লজি কৌশল ব্যৱহাৰ কৰি পেলাই কি কৌশল ব্যৱহাৰ কৰি অৰ্থনীতিখনে উৎপাদন সম্ভৱ কৰি তুলিব পাৰে বা গ্ৰ'থ কৰিব পাৰে কেনেকুৱা ধৰণৰ টেকন'লজি ইউজ কৰিব লাগে সেই সম্পৰ্কে কি হৈছে এই থিয়ৰিটো নিৰ্মাণ। নেক্সট পইণ্ট আমি চাওঁ ডিফাৰেঞ্চ ডিফিকাল্টিজ অফ মিক্সড ইকনমি, যিহেতু প্ৰায়বোৰ কি হৈছে ডেভেলপিং কাণ্ট্ৰি মিক্সড ইকনমি হয়
মানে মিশ্রিত অর্থনীতি দেশ এখন কেনে চলিব লাগে, কি কি টেকনোলজি লাগে, কি কি টেকনিক ইউজ করব লাগে, এই সম্পর্কে এই মানে বিধিটো কোনো ধরনের আলোচনা আগবহা নাই। আর এনেকা ধরনের লিমিটেড স্কোপ ফর এক্সটার্নেল ইকোনমিক্স, এক্সটার্নেল ইকোনমিক্সর যিখিনি সীমাবদ্ধতা সেই সম্পর্কেও ইয়াত আলোচনা করা হওয়া নাই। নেক্সট যদি আমি আর চাও বিশেষভাবে যেটু ইম্পোর্ট এক্সপোর্ট ইম্পোর্ট সাবস্টিটিউশন যেটু ব্যবস্থা সেই সম্পর্কেও আলোচনা করা নাই। নেক্সট আহিলে ইন্টারন্যাশনাল ইকোনমিজর উপরতো ই কোনো ধরনের বক্তব্য আগবহা নাই, মানে ব্যাখ্যা আগবহা নাই। গতি এনেকা ধরনের বিভিন্ন ইয়ার সমালোচনা নিশ্চয় আছে, কিন্তু এই কথাটা আমি মনত রাখব যে ডেভেলপিং ইকনমির মানে গ্রোথর ক্ষেত্রত জুলিয়াস নিউটনে যেটু থিওরি আগবহাইছে এই থিওরিটো কিন্তু মাইলর খুঁটি হয়। গতি আমি ইয়ার সমালোচনাখিনিও জানিব লাগিব, কিন্তু ই এটা অর্থনীতির উন্নয়ন সম্পর্কত আগবঢ়া এটা উল্লেখযোগ্য তত্ত্ব। আজিলো ইমানেই। যদি তোমালোকৰ ভিডিওটো ভাল লাগিছে বা লাভ তোমালোকে ভাবিছা যে ভিডিওটোৰ পৰা লাভ হৈছে, তেতিয়াহলে তোমালোকে লাইক কৰিবা, কমেন্ট কৰিবা আৰু সকলোৱে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থবলৈ নাপাহৰিবা। থেংক ইউ।